দৌৰা দৌৰি চব দৌৰা দৌৰি এবাৰ মোকো মাৰিছে, এনে অতিপা মাৰি পৰিছে। আমি ল'ৰাটোৰ কাৰণে আজি গাঁৱত মানুহবোৰ ওলাব সোমাবলৈ বহুত ভয় খাইছোঁ। উত্তৰ গুৱাহাটীৰ কৃষ্ণনগৰৰ এই পৰিয়ালটো এতিয়া বিপদত পৰিছে। বিপদৰ কাৰণ তেওঁলোকৰ সন্তানটো। বিগত এমাহতকৈও বেছি জুমন হাজৰিকা নামৰ এই যুৱকজনে আচহুৱা আচৰণ কৰি আছে। মুখেৰে অদ্ভুত শব্দ, বিভিন্ন মাত, আনকি মানুহক আক্ৰমণ পৰ্যন্ত কৰিছে। গাঁওবাসীৰ বিশ্বাস জুমনক ভূতে লম্ভিছে। কলেজত যাওঁতে লৈ যোৱা, তো লৈ যোৱাৰ পিছতে একো কাম দিয়ে, ভগৱানৰ নাম ল'লে একো কাম নিদিয়ে। আজি হ'ল মামাৰটো একমাহ পাৰ হৈ গ'ল, ইয়াৰ আজি ছয় সাতদিনমান হ'ল। মামা কাৰ দিলে ভাগিনত হয়, ভূত নে এইটো অশৰীৰী আত্মাই বাহ লৈছে জুমনৰ দেহত। বহুকেইজন বেজক মাতি অনা হ'ল, কিন্তু কোনেও যুৱকজনক সুস্থিৰ কৰিব পৰা নাই। এই আচহুৱা আচৰণৰ বাবে কেৱল পৰিয়ালটোৱেই নহয়, অঞ্চলটোৰ কোনো লোকেই শান্তিৰে শুব পৰা নাই। তাৰটোৰ কাৰণে আজি গাঁৱত মানুহবোৰ ওলাব সোমাবলৈ বহুত ভয় খাইছোঁ। এতিয়া এঘৰ মানুহৰ কিবা এটা হৈ মেলি আৰোগ্য হোৱাৰ লগে লগে আকৌ তলৰ ভয় ভাগিনটোৰ হয়, তাল তললৈও দৌৰ মাৰোঁ। এতিয়া বহুত উজাগি আনি লগাইছে, উজাই কয় কিছুমানে কয় জাপি দিছে, কিছুমানে কয় জাপি দিয়া নাই। মানুহবোৰ দৌৰা দৌৰি লাগে, সেইফালে দৌৰে এইফালে দৌৰে, সেনেকৈ অশান্তি। উজাৰ পূৰ্বে জুমনক চিকিৎসাৰ বাবে নিয়া হৈছিল সমীপৰ তুলাৰাম বাফনা চিকিৎসালয়লৈ, কিন্তু চিকিৎসকে সম্পূৰ্ণ সুস্থ বুলি উভতাই পঠিয়াইছিল পৰিয়ালটো। এতিয়া উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ আনিবলৈও পৰিয়ালটিৰ অৰ্থৰ অভাৱ। মেডিকেলটো ভাবিছোঁ, আপোনাৰ পইচা পাতিৰ কথাও আছে, এইকেইদিন পইচা পৰা গৈছে, একমাহ দহ দিন মই কামত থাকিম। বেজক মাতিলেওতো পইচা দিব লাগিব, দিব লাগিব। আমাৰ মোৰ সন্তানটো এনেকুৱা ইয়াৰ হৈ গ'লে, ইয়াৰ যদি ভাল হয় ঘৰ তলত যে মোৰ দৌৰা দৌৰি গৈ আকৌ ল'ৰাটো সেয়া এনেকুৱাই হয়। কেৱল জুমনৰ গাতেই নহয়, জুমনৰ প্ৰতিবেশী আত্মীয়ৰ সন্তানৰো একেই আচৰণ। কলেজৰ পৰা তিনিদিন হ'ল, তিনিদিন মই কালি কৰিছোঁ এই কামটো। তিনি আহে, আহি কিনে ধুনীয়া ভৰিয়াৰ ভিতৰত সোমাই তাৰ গালৈ পঠাই দিয়ে, মানে ছোৱালী গাটোলৈ পঠাই দিয়ে ল'ৰাটোক ধৰিবলৈ। জ্যেষ্ঠ ভগ্নীয়ে কলেজৰ পৰা ঘৰ সোমোৱাৰ পাছতেই হেনো অসুস্থ হৈ পৰে ভাতৃ। একোৱেই নাই ল'ৰাটোত, তাই পঠাই দিয়া। তাৰপিছত কালি কি কৰিছোঁ, মই কৈছোঁ এনেকুৱাই হয়, তই গা চাহ ধুই কিনে পিছৰ দিগি নেমু জুইটো চেকি ভিতৰলৈ সোমাই আছোঁ মই চাওঁ, সেই একেই হৈছে গৈ পঠাই দিছে। আমি চবকে দেখাইছোঁ, সেইটো ঔষধ কৰিছে, সেয়েহে সকলোৰে পৰামৰ্শ অনুসৰি লগত জলকীয়া, সৰিয়হ ইত্যাদি লৈ ফুৰিছে কিশোৰীগৰাকীয়ে। কিন্তু আচৰণত এতিয়াও কোনো পৰিৱৰ্তন অহা নাই। মেডিকেল দেখালো, উজা সোতৰজনমান দেখালো, মায়াং চাং চব গৈছোঁ, যাইখিনি একো ভাল কৰিব নাই। অঞ্চলটোৰ এই দুই যুৱকক লৈ এতিয়া বিবুদ্ধিত পৰিছে গাঁওবাসী। এফালে অন্ধবিশ্বাস আৰু আনফালে চিকিৎসা বিজ্ঞান, কোন সঁচা কোন মিছা ইয়াৰ বিচাৰ পিছত হ'ব। এই মুহূৰ্তত অঞ্চলবাসীৰ আহ্বান, চৰকাৰ প্ৰশাসনৰ সহায় সহযোগিতাৰে এই যুৱক দুজন সুস্থ হৈ উঠক।
উত্তৰ গুৱাহাটীৰ পৰা কৌশিক দাসৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।